গুৱাহাটীৰ কল চেণ্টাৰৰ পৰা কাক লুটিছিল অপৰাধী চক্ৰ? দেৱজ্যোতি দে, দিব্যম অৰোৰা আৰু ৰাজন চিদানাৰ লগতে জিম্মাত থকা 27 অভিযুক্তৰ জেৰাত ক্ৰাইম ব্ৰাঞ্চে লাভ কৰিছে বহু গোপন তথ্য। সমান্তৰালকৈ চি বি আইৰ সহায় লৈ মহানগৰ আৰক্ষীয়ে যোগাযোগ কৰিলে এফ বি আই আৰু ইণ্টাৰপলৰ সৈতে। এফ বি আই আৰু ইণ্টাৰপলৰ সহায়ত গুৱাহাটীত ঘাটি পাতি চাইবাৰ অপৰাধীয়ে জেপ কটা বিদেশী লোকক চিনাক্ত কৰাৰ চেষ্টা চলাই আছে আৰক্ষীয়ে। সেই তালিকা সম্পূৰ্ণ হ'লেই গুৱাহাটীৰ কল চেণ্টাৰৰ পৰা চাইবাৰ অপৰাধীয়ে লুটা ধনৰ প্ৰকৃত পৰিমাণ জানিব পাৰিব আৰক্ষীয়ে। সমান্তৰালকৈ বিটকইন আৰু গিফ্ট ভাউচাৰৰ ৰূপত ভুক্তভোগীয়ে আদায় দিয়া ডলাৰ ভাৰতীয় মুদ্ৰালৈ সলনি কৰোৱা চক্ৰটোৰ সন্ধানতো চলিছে আৰক্ষীৰ অভিযান। লগতে হাৱালা চক্ৰৰ লিংক বিচাৰি বিদেশৰ লগতে দেশৰ বিভিন্ন ঠাইত খা খবৰ চলাইছে আৰক্ষীয়ে। চি বি আইৰ সহযোগত এফ বি আই আৰু ইণ্টাৰপলৰ লগতে অপৰাধী চক্ৰটোৰ তলানলা উলিয়াবলৈ ক্ৰাইম ব্ৰাঞ্চে যোগাযোগ কৰিছে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোৰ্ডিনেশ্যন চেণ্টাৰৰ সৈতে। হাৱালা ট্ৰেঞ্জেকশ্যনৰ সবিশেষ জানিবলৈ ষ্টেট বেংক অফ ইণ্ডিয়াৰ লগতে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কৰ্তৃপক্ষৰো সহায় লৈছে আৰক্ষীয়ে। জামতাৰাৰ দৰে ভাৰতৰ আন ৰাজ্যৰ কুখ্যাত চাইবাৰ অপৰাধী গেঙৰ সৈতে গুৱাহাটীৰ কল চেণ্টাৰ গেঙৰ সম্ভাৱ্য কানেকশ্যনো বিচাৰি তদন্ত চলাই আছে আৰক্ষীয়ে। এনে যোগাযোগত গুৱাহাটীত গ্ৰেপ্তাৰ হোৱা 53 অভিযুক্তৰ বিৰুদ্ধে আন ৰাজ্যত ৰুজু হৈ থকা চাইবাৰ অপৰাধৰ গোচৰৰো সম্ভেদ পাইছে আৰক্ষীয়ে। আন ৰাজ্যত পূৰ্বে গ্ৰেপ্তাৰ হোৱা চাইবাৰ অপৰাধীকেইটাক পুনৰ জিম্মাত বিচাৰি আৰক্ষীয়ে আবেদন জনাইছে আদালতত। সমান্তৰালকৈ গুৱাহাটীৰ আন ঠাইত সক্ৰিয় হৈ থকা প্ৰতিটো কল চেণ্টাৰত চোকা নজৰ ৰাখিছে মহানগৰ আৰক্ষীয়ে। ঋতিক কৌশিকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।